তেওঁ নিজৰ স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কিমান তললৈ নামিব পাৰে সেয়া আপোনালোক সকলোৱে জানে। গতিকে সেই কামটো এই মানুহটোৱে কৰা নাই বুলি ভাবে নেকি? সি নিজৰ ছোৱালীজনী লুকুৱাই থৈ কি লাভ পাব? কি ক'লে সি? মোৰ বোলে এতিয়ালৈকে একো খবৰেই পোৱা নাই। নাই মা, বৈ কাম কৈছে বুলি মোৰ মনে নকয়। তেনেহলে কোনে কৰিছে? অধ্যায় কৰিছে। তোমাৰ উখাহতে, তোমাৰ উখাহতে।